নগাঁৱৰ চকলাঘাটত ফুটবল, ভলীবল আৰু এথলেটিক্সৰ প্ৰশিক্ষণ শিবিৰ আৰম্ভ। নগাঁও জিলাৰ অন্যতম অগ্ৰণী সামাজিক, সাংস্কৃতিক আৰু ক্ৰীড়ানুষ্ঠান হাতীচুং সাহিত্য সভা সমাজ সাংস্কৃতিক সমিতিৰ উদ্যোগত আৰু জিলা ক্ৰীড়া বিষয়াৰ কাৰ্যালয়ৰ সহযোগত দেওবাৰৰ পৰা চেমনীয়া খেলুৱৈৰ এক তিনিমহীয়া ফুটবল, ভলীবল আৰু এথলেটিক্স খেলৰ প্ৰশিক্ষণ শিবিৰ আৰম্ভ হৈছে। চকলাঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত আয়োজিত এই প্ৰশিক্ষণ শিবিৰটো দেওবাৰে বিয়লি আনুষ্ঠানিকভাৱে মুকলি কৰে নিজ হাতীচুং গাঁও পঞ্চায়তৰ সভাপতি অভিজিত মেধিয়ে। গ্ৰামাঞ্চলটোৰ 40ৰো অধিক চেমনীয়া খেলুৱৈয়ে ভাগ লোৱা শিবিৰৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে বিশিষ্ট সমাজ সংগঠক দেৱকুমাৰ বৰা, নগাঁও ক্ৰীড়া সন্থাৰ সহকাৰী সম্পাদক সমীৰ হাজৰিকা। এই কাৰ্যসূচীত প্ৰাক্তন খেলুৱৈ শুভাৰাম শইকীয়াই ভাষণ ৰখাৰ লগতে ক্ৰীড়া সংগঠক পন্থীৰাম ৰাজা, প্ৰবীণ নাট্যকাৰ গম্ভীৰ শইকীয়া, চকলাঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি মনোৰঞ্জন বৰা, প্ৰবীণ অভিনেতা কৃতেশ্বৰ বৰা, সমাজকৰ্মী উৎপল হাজৰিকা, জ্যোতিপ্ৰসাদ বৰা, কল্যাণ কুমাৰ বৰা, বিকাশ বৰা, দম্বৰু কোঁৱৰ, ৰাজুমণি বৰা, দীপক শইকীয়া, পুতুল শইকীয়া, লক্ষ্মীপ্ৰসাদ শইকীয়া, মনু শইকীয়া, ৰঞ্জিত শইকীয়া, ৰাতুল শইকীয়া, ৰবিধৰ শইকীয়া, বুধেশ্বৰ নাথ আদিকে ধৰি ভালেসংখ্যক লোক উপস্থিত থাকে। উল্লেখযোগ্য যে জ্যেষ্ঠ শাৰীৰিক শিক্ষাৰ নিৰ্দেশক শুভৰাম শইকীয়া, আদিল শ্বাহ আলম আৰু দুলাল আহমেদ প্ৰশিক্ষক ৰূপে থকা শিবিৰটোত দীপক শইকীয়া, সমীৰ বৰদলৈ আৰু ৰশ্মি শইকীয়া সহযোগী ৰূপে আছে বুলি আয়োজক সমিতিৰ সভাপতি দেৱকুমাৰ বৰা, সম্পাদক জ্যোতিপ্ৰসাদ বৰা আৰু ক্ৰীড়া সম্পাদক বিকাশ বৰাই জানিবলৈ দিয়ে। নগাঁৱৰ পৰা দীপশিখা বৰা হাজৰিকাৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।